नमस्कार सकलोके पुनर्बार स्वागतम जनाइछो मोर चेनेलटुलै जुवा भिडिअटोत मय आपोनालोकक देखालो आमी केनेदरे एदिन मुम्बाइत फुरिलु कोटकोट गलु आजि भिडिअटोत मय आपोनालोकक देखुआम जे एदिन मुम्बाइत थकार पासत आमी कोट फुरिबोलै गलु एटु होइसे मुम्बाइते पिसदिना रातिपुआ दृश्य आमी एटिया गय आसु जहाजत उठिबोलै হয় মই আৰু মোৰ হাজবেণ্ড প্ৰথমবাৰৰ বাবে জাহাজৰ যাত্ৰা কৰিবলৈ ওলাইছোঁ ক্ৰুজ টুৰ কৰিম আমি দুই ৰাতি আমি জাহাজৰ ভিতৰতে থাকিব লাগিব জাহাজখনৰ ভিতৰতে সকলো ফেচিলিটি আছে যেনে হোটেল আছে খোৱা বোৱাৰ সকলো ব্যৱস্থা আছে ৰুম আছে এভৰিথিং আছে তো কেনেকুৱানো কি প্ৰচেছ হয় আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আমি চানা খাই খাই গেট খোলালে ৱেইট কৰি আছোঁ আমি ৰাতিপুৱা ইমান সোনকালে আহিছিলোঁ যদিও ইমানেই বেছি ভিৰ এয়া আপোনালোকে চাওকচোন ভিতৰলৈ সোমালো এয়া ইয়াত এতিয়া আমাৰ ডকুমেণ্টছখিনি ভেৰিফিকেশ্যন হ'ব যি যি আমাৰ পৰিচয় পত্ৰ আমি লগত আনিছিলোঁ বা টিকেটছ আনিছিলোঁ সেইখিনি চাব তাৰপাছত এয়া বাছত উঠাই আমাক জাহাজখনলৈকে লৈ যাব বাছৰ ভিতৰৰ পৰাই এয়া জাহাজখন দেখি আছোঁ একদম টাইটানিক টাইপৰ ফিলিং এটা আহি আছিল যাবলৈ লৈছোঁ খুব ফূৰ্তি লাগিছে বহুত বেছি এক্সাইটেড হৈ আছোঁ পৰিচয় পত্ৰ ভেৰিফিকেশ্যন হোৱাৰ পিছত তেওঁলোকে এনেকুৱা দুটা কুপন দিয়ে এই দুটা লৈয়ে আপোনালোকে ভিতৰত সোমাব লাগিব এয়া আমি আহি পালোঁ মুম্বাই ইণ্টাৰনেশ্যনেল ক্ৰুজ টাৰ্মিনেল যেনেকে এয়াৰপৰ্ট থাকে জাহাজৰ বাবেও এনেকুৱা পৰ্ট থাকে অলমষ্ট এয়াৰপৰ্টৰ টাইপৰে হয় দেখিবৰ কাৰণে এয়া আপোনালোকে চাওক এনেকুৱা কাউণ্টাৰ থাকে বিভিন্ন ধৰণৰ তাৰ পৰা আমি চেক ইন কৰিব লাগে তাৰপিছত এয়া আহি পালোঁ জাহাজৰ ওচৰত এতিয়া আমি জাহাজত উঠিম জাহাজখনৰ পাঁচটা মহল আছিল আমি এয়া প্ৰথম সোমাইছোঁ আহি চিৰিও আছে লিফ্টো আছে দুইফালেদি যাব পাৰি পাঁচটা মহল আছে আমাৰ ৰুমটো আছিলে ফাৰ্ষ্ট ফ্ল'ৰত গতিকে এইফালেদি আমি এতিয়া যাম নিজৰ ৰুমলৈ এয়া আমাৰ ৰুম 4604 ৰুমটো আমি অ'চিয়ান ভিউ ৰুম লৈছিলোঁ এই ইয়াৰ পৰা যোনখন উইণ্ড' আছে তাৰ পৰা অ'চিয়ান ভিউ আমি ল'ব পাৰোঁ সাগৰখন দেখি থাকি সেইটো কাৰণে এইটো ৰুম লৈছিলোঁ ঠিকে আছে ৰুমটো অকণমানি আৰু জাহাজৰ ভিতৰততো ইমান স্পেচ নাথাকে কিন্তু ধুনীয়া আছিল নেচেচেৰী বস্তু সকলোখিনিয়ে তেওঁলোকে দিছিল এটা অকণমানি ৱাৰ্ড্ৰব টাইপৰো আছিল বাথৰুমটো অকণমানিকৈ দিছে তেওঁলোকে ৰুমত বস্তুখিনি থৈ আমি এতিয়া ওপৰলৈ গৈ আছোঁ চাবলৈ কি কিনো আছে জাহাজখনত গোটেই জাহাজখনত টোটেল পাঁচটা মহল বা পাঁচটা ডেক আছিল গতিকে প্ৰত্যেক ডেকতেনো কি কি আছিল সেইটোৱে আমি চাবলৈ ওলালোঁ প্ৰথমতে এইটো হৈছে মেইন পইণ্ট ৰিচেপশ্যন ডেক হয় থাৰ্ড ফ্ল'ৰত আছে আৰু এইফালে পিয়ানো বজাই আছে ইয়াতে এটা থিয়েটাৰো আছে যিটো ৰাতি ষ্টাৰ্ট হ'ব ইয়াৰ পাছত আমি এই লিফ্টেদি উঠি আহিলোঁ একেবাৰে ফিফ্থ ডেকত ইয়াতে এখন ৰেষ্টুৰেণ্ট আছে য'ত খোৱা সম্পূৰ্ণ ফ্ৰী একোতে পইচা আপুনি দিব নালাগে এইটো এটা চুইমিং পুলো আছে জাহাজখন এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই আৰু হ'ব মানুহে এতিয়াও বৰ্ডিং কৰিয়ে আছে গতিকে আধা ঘণ্টামানৰ ভিতৰত ষ্টাৰ্ট হ'ব আৰু যাত্ৰা গতিকে আপোনালোকে দেখিছে যে জাহাজৰ ভিতৰতে সকলোবোৰ আছে ৰেষ্টুৰেণ্ট আছে চুইমিং পুল আছে থিয়েটাৰ আছে চব আছে আৰু এতিয়া মই আপোনালোকক এখন ৰেষ্টুৰেণ্টহে দেখাইছোঁ ইয়াত বিভিন্ন ধৰণৰ আৰু বেলেগ বেলেগ ৰেষ্টুৰেণ্টো আছে সেইবিলাকো মই আপোনালোকক দেখুৱাম জাহাজখন ঘূৰি ঘূৰি আমাৰ ভাগৰ লাগিলে বহুত ৰ'দো দি আছিলে আমাৰ ভোকো লাগিলে গতিকে আমি গ'লোঁ ইয়াত খাবলৈ ভেজ হওক নন ভেজ হওক ইয়াত সকলো খাদ্যই ফ্ৰী 50 বিধৰো অধিক খাদ্য আছিল ইয়াত আৰু কিয়নো তেওঁলোকে আনলিমিটেড এই সকলোখিনি খাদ্য ফ্ৰী দিছিলে তাৰো এটা কাৰণ আছে সেইটো মই আপোনালোকক ক'ম
জাহাজখন আৰম্ভ হোৱাৰ আগতে তেওঁলোকে ইয়াত আনি ইমাৰজেন্সি হলেনো আমি কি কি কৰিব লাগিব সেইখিনি ভালদৰে বুজাই দিয়ে। সেইটো ভিডিঅ' কৰা আমি এলাউড নহয়। তাৰপাছত আমি আহিলোঁ অকণমান ৰেষ্ট কৰিবলৈ নিজৰ ৰুমলৈ। জাহাজখন ইতিমধ্যে আৰম্ভ হৈ গৈছিল। ইয়াৰ পাছত সন্ধিয়া সময়ত আমি আহিলোঁ ছানছেট ভিউ ল'বলৈ ওপৰৰ ডেকত। ৰ'দ কমি আহিছিল আৰু অকণমান অকণমান ঠাণ্ডা লগাও আৰম্ভ হৈছিল। সাগৰৰ সোঁমাজত আছিলোঁ যিহেতু। সকলোৱে নাচি বাগি ফূৰ্তি কৰি আছিল, আমিও অলপ ফূৰ্তি কৰিলোঁ, খুব ভাল লাগিছিল। জাহাজৰ ভিতৰতে এয়া ৰক ক্লাইম্বিং এক্টিভিটিজো আছিল, আমি কৰা নাই কিন্তু দেখাইছোঁ আপোনালোকক। ভিতৰতে এয়া জিমৰ সুবিধাও আছিল। আমি প্ৰথমতে গম পোৱা নাছিলোঁ জিমৰ কথা, ভিতৰত আহি দেখিলোঁহি। মই চাইক্লিং কৰি ভাল পাওঁ কাৰণে এনেই অলপ চলাই ললোঁ, হিলছ পিন্ধিয়ে চাইক্লিং কৰি ললোঁ। তাৰপাছত ভিতৰত ইয়াতে ক্লাব টাইপৰো আছিল, ভিতৰত লাইভ মিউজিক চলি আছিল। ইয়াৰ পাছত আমি গ'লোঁ থিয়েটাৰৰ ভিতৰত। অথনি দিনত যে দেখিছিলে আপোনালোকে মাৰ্কাৰী থিয়েটাৰ বুলি আছিলে, তো তাৰ শ্ব' ষ্টাৰ্ট হ'ব এতিয়া, তো তাৰ ভিতৰত আমি গ'লোঁ। এইটো হৈছে ষ্টেজ, বহাৰ জেগাখিনিও বহুত ধুনীয়া, ওপৰৰ পৰাও চাব পাৰি, তলতো বহি চাব পাৰি। থিয়েটাৰখনৰ ভিডিঅ' ৰেকৰ্ডিং লোৱাটো এলাউড নহয়, গতিকে আমি থিয়েটাৰ চাই এখন বেলেগ এখন ৰেষ্টুৰেণ্টত খাবলৈ আহিলোঁ। অথনি দিনৰ ৰেষ্টুৰেণ্টখন এখন নহয়, এখন ভিতৰত আছে বেলেগ এখন ৰেষ্টুৰেণ্ট, আপোনালোকক দেখাইছোঁ। ইয়াতো খানা চব ফ্ৰীয়ে হয়। খাই উঠি আমি অলপ গান শুনিলোঁ। তাৰপিছত ইয়াতে কেচিনো আছে, কেচিনোটো চালোঁ। তাৰপাছত আকৌ আমি গ'লোঁ ডেকৰ ওপৰত। ইমানেই বতাহ দি আছিল, ইমানেই ঠাণ্ডা, বিশ্বাসেই নহয় যে দিনত ইমান বেছি গৰম আছিল আৰু ওপৰত ৰাতি এতিয়া ইমানেই ঠাণ্ডা, কাৰণ আমি সাগৰৰ মাজত আছিলোঁ। পৰিৱেশটো খুবেই ভাল লাগিছিল। তাত আমি অকণমান সময় বহিলোঁ, কথা পাতিলোঁ, সাগৰৰ মজা ল'লোঁ। তাৰপাছত অলপ সময় বহি আমি নিজৰ ৰুমত শুবলৈ গ'লোঁগৈ। এইখিনি আছিল আমাৰ জাহাজৰ প্ৰথম দিনৰ অভিজ্ঞতা। ইয়াৰ পাছত কাইলৈনো আমি কি কি কৰিম, কেনেকৈ থাকিম, সেইখিনি আপোনালোকক দেখুৱাম। লগতে কেনেকৈনো জাহাজৰ টিকেট বুক কৰিব পাৰি আৰু ক'ৰ পৰা জাহাজখন আৰম্ভ হয়, ক'ত ৰখায় আৰু ক'ত শেষ হয়, সকলোখিনি ডিটেইলছ আপোনালোকক দিবলৈ চেষ্টা কৰিম। আৰু আমাৰ খোৱা বোৱাবিলাক কিয়নো ফ্ৰী আছিল সেইখিনিও আপোনালোকক ক'ম। গতিকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে যদি ভাল লাগিলে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰি দিব। ধন্যবাদ ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে।